এই ধৰণৰ ফিউল এফিচিয়েঞ্চি ফিগাৰবোৰ আপুনি কেতিয়াবা দেখিছেনে আৰু ভাবিছে নেকি ইয়াক কেনেকৈ কেলকুলেট কৰা হয়? এইটো বহুতো গাড়ীৰ অনাৰৰ মনত থকা এটা সাধাৰণ প্ৰশ্ন। ফেক্টফুল ফ্ৰাইডেজৰ আজিৰ ভিডিঅ'ত আমি দেখুৱাম কেনেকৈ ফিউল এফিচিয়েঞ্চি অৰ্থাৎ মাইলেজ ভাৰতৰ সকলো গাড়ী নিৰ্মাতাৰ গাড়ীৰ বাবে নিৰ্ধাৰণ কৰা হয়। ভাৰতত সকলো নতুন গাড়ীৰ মডেল লঞ্চ কৰাৰ আগতেই তাৰ ফিউল এফিচিয়েঞ্চি পৰীক্ষা কৰা হয়। এই গুৰুত্বপূৰ্ণ কামটো গভৰ্ণমেণ্ট এপ্ৰুভ সংস্থা যেনে অটোমোটিভ ৰিচাৰ্চ এছ'চিয়েশ্যন অফ ইণ্ডিয়া (ARAI) আৰু ইণ্টাৰনেশ্যনেল চেণ্টাৰ অফ অটোমোটিভ টেকন'লজি (ICAT) দ্বাৰা সম্পন্ন কৰা হয়। এই সংস্থাবোৰে এক ষ্টেণ্ডাৰ্ড লেব ভিত্তিক পদ্ধতি ব্যৱহাৰ কৰি ফিউল এফিচিয়েঞ্চি পৰীক্ষা আৰু নিশ্চিত কৰে। সেইবাবে কোনো গাড়ী শ্ব'ৰুম পোৱাৰ আগতেই ই লেবত কঠোৰ পৰীক্ষাৰ মাজেৰে পাৰ হৈ যায়, যাতে ই ৰোড ৰেডি আৰু ফিউল স্মাৰ্ট হয়। আহক ভাৰতত কেনেকৈ ফিউল এফিচিয়েঞ্চি পৰীক্ষা আৰু প্ৰমাণীকৰণ কৰা হয় সেইটো চাওঁ। এটা নিয়ন্ত্ৰিত লেব পৰিৱেশত গাড়ীসমূহক চেচিছ ডাইনামোমিটাৰ নামৰ এটা যন্ত্ৰত থোৱা হয়, যিয়ে বাস্তৱ ড্ৰাইভিং কণ্ডিশ্যন অনুকৰণ কৰে। ইয়াক মডিফাইড ইণ্ডিয়ান ড্ৰাইভিং চাইকেল বুলিও কোৱা হয়। এই পৰীক্ষাৰ সময়ত গাড়ীটোৱে বিভিন্ন ধাপ যেনে আইডলিং, এক্সিলাৰেশ্যন, সমান গতিৰে চলা, ডিচিলাৰেশ্যন আদি সম্পন্ন কৰে। পৰীক্ষা সফলভাৱে সম্পন্ন হোৱাৰ পিছত এই সংস্থাবোৰে ফিউল এফিচিয়েঞ্চিৰ মান প্ৰমাণিত কৰে। তাৰ পিছত গাড়ীৰ কোম্পানীসমূহে সেই মানক অফিচিয়েল মাইলেজ হিচাপে ঘোষণা কৰে। হেভি ট্ৰাফিক, AC ব্যৱহাৰ, কম টায়াৰ প্ৰেছাৰ বা অধিক গতিত গাড়ী চলালে ফিউল কনজাম্পশ্যন বৃদ্ধি পায়। এতিয়া আপুনি মাইলেজৰ সত্য জানিলে। মনত ৰাখিব, আপোনাৰ নিজৰ গাড়ীৰ ফিউল এফিচিয়েঞ্চিও উন্নত কৰিব পাৰে। কেনেকৈনো চাওঁ আহক। সঠিক টায়াৰ প্ৰেছাৰ বজাই ৰাখক। অপ্ৰয়োজনীয় ওজন নাৰাখিব। দীঘলীয়া সময় গাড়ী আইডল কৰি নাৰাখিব। সঠিক গিয়াৰ ব্যৱহাৰ কৰক। হঠাৎ এক্সিলাৰেশ্যন বা ব্ৰেকিং নকৰিব। সমান গতি বজাই ৰাখক। এয়াৰ ফিল্টাৰ পৰিষ্কাৰ ৰাখক। নিয়মিত ছাৰ্ভিচিং কৰক।